what is computer, what is device, what is data, what is output device, what is input device, what is processing, and what is information. এতিয়া আমি চাম what is computer. ইয়াত কৈছে the computer is an electronic device which collect the data from input device and process the data. After processing, it gives final result through the output device. যে কম্পিউটাৰ হৈছে এটা বৈদ্যুতিক যন্ত্ৰ যেটোৱে ডাটাখিনি কালেক্ট কৰে ইনপুট ডিভাইসৰ পৰা আৰু প্ৰসেস কৰে ডাটাখিনি। প্ৰসেসিং হোৱাৰ পিছত যেটো ৰিজাল্ট পায় সেই ৰিজাল্টটো আউটপুট ডিভাইসৰ মাধ্যমে ইউজাৰক দেখাই দিয়ে আৰু এই গোটেই কামখিনিক কম্পিউটাৰ বুলি কোৱা হয়। তথাপিও মই যদি ডিটেইলছ আপোনালোকক বুজাই দিওঁ তেতিয়ালে মই কম যে আমি জানিব লাগিব ইলেক্ট্ৰনিক ডিভাইস নো কি, ডাটা কাক কয়, ইনপুট ডিভাইস কি, প্ৰসেসিং কেনেকৈ হয় কম্পিউটাৰত আৰু আউটপুট ডিভাইস কি। তো আমি ফাৰ্ষ্টত চাই লওঁ হোৱাট ইজ ডিভাইস। ডিভাইস কি? ইয়াত কৈছে এ ডিভাইস ইজ এ ইউনিট অফ ইকুইপমেন্ট। ই এটা সৰঞ্জাম that provides one or more computing functions within a computer system. এক বা একাধিক কম্পিউটাৰ ফাংশন কম্পিউটাৰ সিস্টেমৰ মাধ্যমেদি প্ৰেৰণ কৰে। It is any internal or external hardware peripheral to attaches to the computer to send, receive or process data. যে ইটো এটা বাহিৰৰ বা ভিতৰুৱা হাৰ্ডৱেৰ পেৰিফেৰেল হ'ব পাৰে যেটো নেকি কানেক্টেড হৈ থাকে কম্পিউটাৰ সিস্টেমৰ লগত ডাটাখিনি সেন্ড কৰাৰ ক্ষেত্ৰত, ৰিসিভ কৰাৰ ক্ষেত্ৰত আৰু প্ৰসেসিং কৰাৰ ক্ষেত্ৰত। এ ডিভাইস ক্যান বি এনি ইলেক্ট্ৰনিক কম্পোনেন্ট উইথ সাম কম্পিউটিং এবিলিটি। তাৰ সক্ষমতাৰ ওপৰত ভিত্তি কৰি ডিভাইস এটা ইলেক্ট্ৰনিক উপাদান হ'ব পাৰে। ফৰ এক্সাম্পল হিচাপে কোৱা হৈছে A printer is an example of device. যে ডিভাইসৰ এক্সাম্পল প্ৰিন্টাৰক কোৱা হৈছে। তো আমি ডিভাইস কি তুলমভাৱে এটা গম পালো। এতিয়া আমি জানিম হোৱাট ইজ ডাটা। ডাটা কি? কৈছে এনিথিং that is given to the computer is called data. আমি কম্পিউটাৰত যেটো তথ্য এন্ট্ৰি কৰো সেই তথ্যখিনিক ডাটা বুলি কোৱা হয়। ইয়াত আকো কৈছে ডাটা তিনিটা সিস্টেমত এন্ট্ৰি হয়। এটা হল টেক্সট মেটেৰিয়েল হ'ব পাৰে, গ্ৰাফিক্যাল মেটেৰিয়েল হ'ব পাৰে বা অডিও মেটেৰিয়েলো হ'ব পাৰে। এতিয়া আমি জানিম টেক্সট মেটেৰিয়েল নো কি। টেক্সট মেটেৰিয়েল হৈছে টেক্সট মেটেৰিয়েলস are defined as documents in the form of words or something written, any written documents. যদি আমাৰ ওচৰত কিবা ৰিটেন ডকুমেন্টস আহে বা সামথিং ৰিটেন আহে আমাৰ ওচৰলৈ এইটো কম্পিউটাৰত এন্ট্ৰি কৰিবৰ কাৰণে তেতিয়ালে সেই ৰেকৰ্ডখিনিক আমি টেক্সট মেটেৰিয়েল বুলি কম। The text is a speech of or recording is the written version. যদি ৰিটেন ভাৰ্সনত কিবা স্পেচ আহে বা কিবা ৰেকৰ্ডিং আহে সেই বস্তুটো আমি এজ এ টেক্সট মেটেৰিয়েল হিচাপে আমি এন্ট্ৰি কৰিম। তাৰ পিছত কৈছে আপোনাৰ গ্ৰাফিক্যাল মেটেৰিয়েল। আমি জানিম গ্ৰাফিক্যাল মেটেৰিয়েল নো কি। Graphical materials are defined as a documents in the form of picture, photographs, drawing, symbols, maps or other images. এই গোটেই বস্তুখিনি যদি হয় পিকচাৰ হয়, ফটোগ্ৰাফছ হয়, ড্ৰয়িং হয়, সিম্বলস হয়, ম্যাপস হয় বা আদাৰ ইমেজেস হয় তেতিয়ালে আমি বস্তুটোক এই গোটেইখিনিক আমি এজ এ গ্ৰাফিক্যাল মেটেৰিয়েলছ হিচাপে আমি ধৰিব পাৰো। তাৰ পিছত কৈছে আপোনাৰ অডিও মেটেৰিয়েল। Audio material কৈছে the audio materials are radio, tape recorder, audio cassette player or other audio sound. এই গোটেই বস্তুখিনি যদি হয় এজ এ অডিও মেটেৰিয়েল হিচাপে আমি ধৰিব পাৰো। তো আমি গম পালো কি এনিথিং that is given to the computer is called data. আমি যিকোনো ৰেকৰ্ড যদি কম্পিউটাৰত এন্ট্ৰি কৰো সেই ৰেকৰ্ডখিনি এজ এ ডাটা হিচাপে এন্ট্ৰি কৰো। আমি গম পালো ডাটা তিনিটা সিস্টেমত হয়, টেক্সট মেটেৰিয়েল হ'ব, গ্ৰাফিক্যাল মেটেৰিয়েল হ'ব পাৰে বা অডিও মেটেৰিয়েল হ'ব পাৰে।